स्टॉक एनेकवा वीडियो कार्टून एडिटिंग करबो लागे आज एनेकवा वस्तु देखम तो कार्टून केनेकवा एडिटिंग करबो लागे एतो भलको देखम तो साय थको कम आरंभ करिया प्ले स्टोर तेनेकवा क्रोमा टुक्स बुली एनेकवा प्ले स्टोर एप्स तो आनी तार पिसत एतो साक एटा एने कहानी बनाइसु तो एतो माने प्ले से माने यक माने एनेकवा हत्या करिसिल कारण एनेकवा एटा कहानी बनाइसलु एतो तो आमी एनेकवा वस्तु तो एडिटिंग देखाइसु इयात बहुत धरणर वस्तु आसे केने के किक मारिब लागे पुलिस केने कय करिब लागे तार बिषय सब यात नोंड यार मनु नाइ बुली एनेकवा नोंड एनेकवा नय यात एटा एजन बुरी आनिलो किबा आमी माने एनेकवा एटा कार्टन तयार करियासु पुलिसर आरो एजन गरीब मानुहर एनेकवा एटा कार्टन तयार करियासु एतु तो निश्चय सब आमी মানে বনাই আছো এনেকুৱা তো কেনেকুৱা এডিটিং কৰিব লাগে এইখিনি আমি গোটেইখিনি তো দেখাবলৈ যথেষ্ট চেষ্টা কৰি আছোঁ মপ ওৱান মপ টু মপ থ্ৰী মপ ফ'ৰ মপ ফাইভ মপ ছিক্স এনেকুৱা ছয়টা অপশ্যন আছে ছয়টা অপশ্যন নিশ্চয় চাইছে ইয়াৰ ভিতৰতে চব কাম কৰিব লাগে কেনেকুৱা কি কৰিব লাগে চব কাম কৰিব লাগে মানুহ কেনেকুৱা ঘূৰাব লাগে কেনেকুৱা কি কৰিব লাগে সেইটোও দেখাম এইটো এনেকুৱা ঘূৰাইছোঁ মানে এইটো দোকানত আহিছে কিবা মাল ল'বৰ কাৰণে আহিছে এনেকুৱা এটা কাহিনী বনাইছোঁ আৰু মই বনাইছোঁ সেইটো লিখিব লাগে একচুৱেলি কি লিখিব লাগে ইয়াত সৰু আৰু ডাঙৰ কৰিব পাৰে সেইটো যোনটো বস্তু ল'ব পুলিচ ল'ব বা এজন গৰীব মানুহ ল'ব এনেকুৱা কাৰ্টন তৈরি কৰিব লাগে এনেকুৱা এটা কাহিনী তো আপোনালোকে যদি বনাব তেনেহ'লে লিখিব লাগে আগতে তাৰপিছতহে তো কাৰ্টনটো তৈয়াৰ কৰিব লাগে কাৰ্টনটো এডিটিং কৰিব লাগে এটাত নহয় দুটা এপছত মানে কৰিব লাগে এডিটিং কৰিব লাগে সেইটো ভালকৈ আমি তো দেখাইছোঁ তো এইটো চাওঁ এনেকুৱা ভৰি এজন মানুহে মানে দোকানত ফোন কৰিছে এজন মানুহ ইয়াত মৰিছে বুলি এনেকুৱা ফোন কৰিছে কিবা মৰিছে কাৰণে পুলিচক ফোন করলে সি ফোনত কথা পাতি আছে জানো এনেকুৱা লাগিছে মানে তো নিশ্চয় ভাল লাগিব এনেকুৱা বস্তুটো এনেকুৱা এডিটিং কৰিবলৈ বহুত বহুত কষ্ট হয় তো এইটো কাৰ্টন এটা বনাওঁতে টাইম লাগে বহুত সময় লাগে সময় দরকার সেইকাৰণে আমালোকে বনাব নোৱাৰো বনাব পাৰোঁ কিছুমান মানুহে মানে বনাব নোৱাৰে সময় লাগে এটা কাৰ্টন বনাওঁতে ইয়াত কিবা কি আছে মানুহক ইয়াত মানে এজন পুলিচ আনিব লাগে অলরেডি কেনেকুৱা আনিব লাগে সেইটোও দেখাম তো চাইছে পুলিচখন আহি গ'ল পুলিচ আহি গ'ল এইটোতো যি মানে এনেকুৱা কৰিব লাগে কিহৰ কাৰণে মাতিলে সেইটো এম্বুলেঞ্চ লৈ আহিব মানে জাষ্ট আমি মই মানে এডিটিংটো দেখাইছোঁ ইমানখিনি মই দেখাব সময় লাগিব তো পুলিচে গাড়ী লৈ আহিব সেইটো সময় লাগিব কাৰণে মই মানে অতি সোনকালে বস্তুটো কেনেকুৱা দেখাব লাগে এইটো মুভ মুভ ওৱান মুভ টু মুভ থ্ৰী মুভ ফ'ৰ মুভ ফাইভ মুভ ছিক্সলৈকে আছে চাব ইয়াত মানে আছে ৰানিং কল তাৰপিছত ইয়াত মানে হাত ভৰি কেনেকুৱা কৰিব লাগে কিয় কি হ'ল মানুহটো ক'ত গ'ল বা কি হ'ল নে কি এনেকুৱা এটা বস্তু মানে ই কৰিব লাগে লগাব লাগে মুভ আই ডি তাৰপিছত কল আই ডি ভেৰি এণ্ড ৰানিং হেণ্ড এনেকুৱা বহুত ধৰণৰ বস্তু আছে ইয়াত চাব পুলিচ ইয়াৰ পৰা পুলিচটো এনেকুৱা ভৰিৰেই কৰি আছে নহয় পুৰি গৈছে তাৰপিছত এনেকুৱা বহুত ধৰণৰ মানে বস্তু তাৰপাছতে আৰু বহুত বস্তু আছে ইয়াত চাব পুলিচে মানে মাতিছে ক'ত দোকানী ক'ত আছে ইয়াত মোক ফোন কৰিছে ইমান নম্বৰ 13 নম্বৰ ৰুমত আহিব কৈছে মোক এনেকুৱা এতিয়া কোনো নাই দেখোন ঘৰত তাৰপিছত টপককৈ এজন আনিব লাগে তাত দিব লাগে তাৰপৰা ওলাই কিনে মানুহটো কথা পাতিব এনেকুৱা বহুত হয়তো আমি কাহিনীটো বনাইছোঁ একচুৱেলি অসমীয়াতে বনাইছোঁ এটা বস্তু মানে এইটো চেনেলটো চাব পাৰিব মই এতিয়া নামটো নকওঁ পিছত কওঁ মানে এইটো বস্তুটো মানে এনেকুৱা মানে হ'ল তো ইয়াত পুলিচ চাইছে এজন আনিব লাগে কিবা মহিলা কিবা এটা যিকোনো এটা আনিব লাগে সেইটো মানে বুঢ়ী এজন বুঢ়ী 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 মানুহ আহিছে ইয়াত এজন বুঢ়ী মানুহ আহি তাৰপিছত সেইটো মুভটো মানে সেইবিলাক ঘূৰি আছে সেইফালে মানে পুলিচৰ মুখ পুলিচৰ ছাইডত মানে কথা ক'ব এনেকুৱা মানে ভাৱটো তাৰ নাই সেইটো কেনেকৈ কৰিব লাগে সেইটোও দেখাম মানে মুভটো এনেকুৱা কৰিব লাগে তো চাব পাৰিব সেইটো পুলিচৰ ফালে কিবা কৈ আছে এনেকুৱা লাগিছে জানো হয়নে
কিবা এনেকুৱা লাগিছে। তো এনেকুৱা আশা কৰোঁ এনেকুৱা ভালকৈ ভিডিঅ' এডিটিং কৰিব লাগে। ইয়াত বহুত কিছু মানে বহুত ধৰণৰ বস্তু দিব লাগে। সি তাক মানে ইমানা নাই, সি বুঢ়ী এজন মানুহে। তাৰপিছত ক'লে পুলিচে, ক'লে তুমি বুঢ়ী মা বহা অলপ, তুমি তোমাৰ লগত মানে বহুত এটা কাহিনী আছে, মই বনাইছোঁ এইটো, তো কেনেকুৱা এডিটিং কৰি আছোঁ, এইটোৱে হ'ল মেইন কথা, এডিটিংটো কেনেকুৱা হ'ল এইটো ভালকৈ এটা টিপছ মিছ কৰিলে এডিটিং নহ'ব। তেনেকুৱা ভূত ভূতৰ কাঠন বুলি এনেকুৱা ল'ৰা আৰু ভূত তেনেকুৱা এটা কাহিনী বনাইছোঁ। তো এইটো চাওঁ এনেকুৱা কেনেকুৱা ভৰিৰে খোজকাঢ়িব লাগে সেইটোও মই ভালকৈ দেখাইছোঁ ইয়াত। মানে এইটো চাইছে কেনেকুৱা ভৰিৰে খোজকাঢ়ি গৈ আছে।